এইকেইটা ডাঙৰ ডাঙৰ পোৱালিকেইটা গোটেইকেইটা ইয়াত আপোনালোকৰ ডাঙৰ ডাঙৰ পোৱালিকেইটা বাকী সৰু সৰুকেইটা ইয়াতে আছে। এই ভিডিঅ'টো বন্ধুসকল আচলতে মোৰ নহয়, এজন দাদা এজনে পঠিয়াইছিলে তাৰ গাহৰি কেইটামান বিক্ৰী কৰিব আৰু কমতি দামত বিক্ৰী কৰিব। আপোনালোকে ভাল ভাল পোৱালি পাই যাব। তো ভিডিঅ'টো গোটেইখিনি শেষলৈকে চাই থাকক, নিশ্চয় গম পাব ক'ৰ হয় ফাৰ্মখন। নমস্কাৰ বন্ধুসকল, আজি মানে আপোনালোকৰ কাৰণে এটা বঢ়িয়া ভিডিঅ' আনিলোঁ। আপোনালোকে গাহৰি পোৱালি যদি বিচাৰি আছে তো আপোনালোকে কম দামত পাই যাব, ধুনীয়া দামত পাই যাব আৰু মানে পোৱালিকেইটা গ্ৰথো ভাল আছে। তো আপোনালোকক মানে দাদাজনে মোক এইটো ভিডিঅ'টো শ্বেয়াৰ কৰিছে, তাৰপিছতে মানে আপোনালোকক মই দিছোঁ। ইয়াত মোৰ কোনো খোৱা ছিষ্টেম নাই বন্ধুসকল। আপোনালোকে সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক, কেইটকাৰ দাম আৰু কেনেকুৱা জাতৰ পোৱালি আৰু কিমান কমত আপোনালোকে পাব। তো সকলোবোৰ চাই থাকক আৰু নিশ্চয় আপোনাৰ দাদাৰ কণ্টেক্ট নম্বৰ দিয়া থাকিব, তাৰ লগত কণ্টেক্ট কৰিলে হ'ল। খালি ভিডিঅ'টো শেষলৈকে চাই থাকক, গোটেইখিনি A to Z কথা গম পাই থাকিব মানে ভিডিঅ'টো চাই থাকক। আৰু মই ক'ব নাযাওঁ, দাদাই ক'ব কিছুমান কথা, আপোনালোকে নম্বৰো পাই যাব, চাই থাকক আৰু নিজে কণ্টেক্ট কৰি ল'ব। তো এইখিনিতে যদি কোনোবা নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰক আৰু কৰি যাওক আৰু নতুন নতুন ভিডিঅ' পাবলৈ কাৰণে। তো এতিয়া নিজে দাদাৰ মুখৰ পৰা শুনিব, দাদাই কি কিছুমান কথা ক'ব, গাহৰিটো কিমান কেজি ৱেইট আৰু কেইটকা মানে লাগাটোতো কোৱা নাই বৰ্তমান, হ'লেও মই সুধিলোঁ। তো কৈছে এতিয়া কেইটকা ল'ব আৰু কিমান হয় মই অকণমান জনাই দিম আপোনালোকক। এইটোৱে হয় বৰটো এতিয়া অইল হ'ব, জিন্দা অইল হ'ব, 1 কুইণ্টেল 20 কেজি প্লাছ হ'ব। দাদাজনৰ নম্বৰ অকণমান পাছতেই স্ক্ৰীণত ওলাব, আপোনালোকে ছেভ কৰি ৰাখক আৰু কল কৰিব পাৰিব। এইকেইটা ডাঙৰ ডাঙৰ পোৱালিকেইটা গোটেইকেইটা ইয়াত আপোনালোকৰ ডাঙৰ ডাঙৰ পোৱালিকেইটা বাকী সৰু সৰুকেইটা ইয়াতে আছে। আপোনালোকৰ যদি ওচৰৰে হয় আপোনালোকে কণ্টেক্ট কৰি ল'ব, মই নম্বৰবোৰ দি দিছোঁ আৰু আপোনালোকে নিজে কণ্টেক্ট কৰি ল'ব, অকণমান পাছতে দি দিছোঁ। এইটো মাকৰ হয়, সৰু সৰু পোৱালিকেইটা, এইটো বহুত ডাঙৰ মাকটো। বাকী এইখিনি ডাঙৰ পোৱালিখিনি বিক্ৰীবলৈ হৈছে, এইখিনি ডাঙৰ ডাঙৰখিনি এইটো মাকৰ বৰটো দেখিছে, 1 কুইণ্টেল 20 কেজি হ'ব প্লাছ। হয় বৰটো এমচিআৰ। তো দাদাজন ক'ৰ হয় এতিয়া আপোনালোকে গম পাব। দাদাজনে এটা কমেণ্ট কৰি পঠিয়াইছিলে মোক, ক'ৰ হয় কি কথা আপোনালোকে গোটেইখিনি চাই লওক, নতুবা স্ক্ৰীনশ্বট মাৰি লওক। আৰু এইটো নম্বৰ হয় দাদাজনৰ আৰু এইটো নম্বৰত কল কৰিলে আপোনালোকে পাই যাব। স্ক্ৰীনশ্বট মাৰি থওক আৰু অকণমান ফোন কৰক, ভিডিঅ'টো চাই কিনে তো গোটেইখিনি কথা গম পাই থাকিব আপোনালোকে। ধীৰাজ দাৰ ভিডিঅ' চাই পলাই ফোন কৰিছোঁ বুলি ক'লেই হ'ল। দামবোৰ 4,500 5,000 তেনেকুৱাকৈ ল'ব চাগে, তেনেকুৱাই অকণমান জনাইছে। তো বঢ়িয়া পোৱালি ভাল দামত পাই যাব আপোনালোকে গম পালে। এই দাদাজনে গোগামুখৰ পৰা নলবাৰীৰ পৰা ভিডিঅ'টো শ্বেয়াৰ কৰিছিলে। তো আপোনালোকে তাকেই কণ্টেক্টটো কৰি ল'ব বন্ধুসকল আৰু আপোনালোকে ভাল ভাল পোৱালি পাব, এইকেইটা তাত বহুত ভাল পোৱালিকেইটা। তো বন্ধুসকল ভিডিঅ'টো চাই কেনেকৈ পালে কমেণ্ট কৰি জনাব, লগতে যদি নতুন আহিছে কোনোবা ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি বজাই থৈ যাওক আৰু আপোনালোকে নতুন নতুন ভিডিঅ' পাই থাকক। তো আজিলৈ ভিডিঅ'টো ইমান আছিল, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ আৰু সকলোকে বাই বাই। তো লগ পাই আছোঁ নেক্সট ভিডিঅ'ত, নতুন এটা ভিডিঅ'ত। এতিয়া মানে ৰাতি হৈছে মানে ভিডিঅ'টো বনাইছোঁ ৰাতি।